চাকৰি কৰিবৰ বাবে যিটো নলেজ লাগে জ্ঞান লাগে তাক আনিবৰ বাবে বা তাক জানিবৰ বাবে আমি আছাম ইঞ্জিনিয়াৰিং কলেজত ডাঙৰ এটা প্ৰকল্প নিৰ্মাণ কৰি আছোঁ য'ত নেকি দছাল ছিষ্টেম ইণ্ডিয়া প্ৰাইভেট লিমিটেড যোনে ৰাফেল আদিৰ কাম কৰে তেওঁলোকে এই প্ৰকল্পটো অসম চৰকাৰৰ লগত যুটীয়া উদ্যোগত আগবঢ়াই নিব দুশ তিয়াল্লিছ কোটি টকাৰ প্ৰকল্প হ'ব পাঁচ হাজাৰ স্কুৱাৰ ফিট এৰিয়াত হ'ব আছাম ইঞ্জিনিয়াৰিং কলেজত হ'ব ইয়াৰে দুশ কোটি টকা দছাল্ট ইঞ্জিনিয়াৰিং লিমি ছিষ্টেম লিমিটেডে ব্যয় কৰিব তিয়াল্লিছ কোটি টকা ৰাজ্য চৰকাৰে ব্যয় কৰিব এই প্ৰকল্পটোত আজি আমি অনুমোদন জনাওঁ আৰু পোন্ধৰ জানুৱাৰীৰ আশে পাশে এই প্ৰকল্পটোৰ কাম আমি আৰম্ভ কৰিব পাৰিম আজি আমাৰ বহুদিনৰ পৰা ডিমা হাছাও জিলাত আঠশ চৌৰাশীটা ফেমিলিয়ে চাৰিলেন নেশ্যনেল হাইৱেৰ কম্পেনচেচন এটা পাব বাকী আছিল তাকো আজি কেবিনেটে অনুমোদন জনায় আজিৰ কেবিনেটে কাৰ্বি আংলং জিলাৰ লংবাকু বুলি স্থানত এখন নতুন সৈনিক স্কুল নিৰ্মাণৰ সিদ্ধান্তক অনুমোদন জনাই এই সৈনিক স্কুলখন নিৰ্মাণ কৰোঁতে প্ৰায় তিনিশ পঁয়ত্ৰিছ কোটি টকা ব্যয় হ'ব ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যুটীয়াভাৱে এই ব্যয় বহন কৰিব আমি এই সৈনিক স্কুলখন নিৰ্মাণৰ বাবে প্ৰয়োজনীয় প্ৰশাসনীয় অনুমোদন আজি কেবিনেটে অনুমোদন দিয়ে শেষত মই এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকক ক'ব বিচাৰোঁ যিটো অতিশয় গুৰুত্বপূৰ্ণ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীয়ে এটা ৰিকমেণ্ডেশ্যন দিছিল যে ক্লাছ ছিক্স ছেভেন আৰু এইটত অসমৰ বুৰঞ্জী আৰু অসমৰ জিঅ'গ্ৰাফীক আমি বাধ্যতামূলকভাৱে পঢ়াব লাগে নট এজ এ অপচনেল ছাবজেক্ট নট এজ এ ইলেক্ট্ৰিভ ছাবজেক্ট এজ এ মেণ্ডেটৰী ছাবজেক্ট আমি পঢ়াব লাগে আজি আমাৰ কেবিনেটে পঞ্চাছ নম্বৰৰ অসমৰ বুৰঞ্জী আৰু পঞ্চাছ নম্বৰৰ অসমৰ জিঅ'গ্ৰাফী দুখন স্বতন্ত্ৰ দুটা পাঠ্যক্ৰমক আজি কেবিনেটে মঞ্জুৰি দিছে ছিক্স ছেভেন আৰু এইটৰ ষ্টুডেণ্টে অসমৰ বুৰঞ্জী আৰু অসমৰ ভূগোল বাধ্যতামূলকভাৱে পঢ়িব লাগিব ই ইলেক্ট্ৰিভ নহয় বা ই অপচনেল নহয় ই ঐচিক নহয় ই মেণ্ডেটৰী হ'ব গতিকে আজি সমাজ বিজ্ঞানত আগতে এশ নম্বৰত এই গোটেইকেইটা ছাবজেক্ট সোমাই আছিলে এতিয়া আমি সমাজ বিজ্ঞানটো পৃথক কৰি দিলোঁ ভূগোলটোও পৃথক কৰি দিলোঁ বুৰঞ্জীটোও পৃথক কৰি দিলোঁ এতিয়া এজন ষ্টুডেণ্টে ছিক্স ছেভেন এইটত সমাজ বিজ্ঞানৰো পঞ্চাছ নম্বৰ পঢ়িব লাগিব ভূগোলৰো পঞ্চাছ নম্বৰ পঢ়িব লাগিব পঞ্চাছ নম্বৰ বুৰঞ্জী পঢ়িব লাগিব আকৌ এবাৰ মই কৈছোঁ এই দুখন কম্পালচৰী ছাবজেক্ট হ'ব অপশ্যনেল নহয় ঐচ্ছিক নহয় বাধ্যতামূলক বিষয় হ'ব তাৰ ফলত ষ্টুডেণ্টসকলৰ এশ নম্বৰৰ বোজ এটা বাঢ়িব কিন্তু আমি ভাবিছোঁ যে এই এশ নম্বৰৰ বোজ এটা বাঢ়িলেও ই অসমৰ ছাত্ৰ ছাত্ৰীক অসমৰ ভূগোল বুৰঞ্জীৰ বিষয়ে জ্ঞান দিব আৰু ভৱিষ্যতলৈ এজন সুস্থ সৱল নাগৰিক হোৱাত তেওঁলোকক সহায় কৰিব আজিৰ কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো অনুমোদন কৰা হয় আৰু এই সিদ্ধান্তটি অনুমোদনৰ ফলত জাষ্টিছ বিপ্লৱ শৰ্মা কমিটিৰ আৰু এটা অনুমোদন কেবিনেটে ৰূপায়ণ কৰিব পাৰিলৰ প্ৰক্ৰিয়া অনাগত দিনতো এনেকুৱা ছাবজেক্ট কেইবাটাও আছে আগলৈকেও চলি থাকিব আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে সুধিব কাৰ্বি আলঙত এখন সৈনিক স্কুল হ'ব ডিফুৰ কাষত লকা মাছু বুলি জেগাৰ লম ভাকু লম ভাকু লম ভাকুত হ'ব থ্ৰী হাণ্ড্ৰেড থাৰ্টি ফাইভ কৰ্চ তাত মিনিষ্ট্ৰি অব ডিফেন্স ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে ইয়াত আশী শতাংশ টকা খৰচ কৰিব বিছ শতাংশ টকা ৰাজ্য চৰকাৰে খৰচ কৰিব অসমৰ এইখন ছেকেণ্ড সৈনিক স্কুল হ'ব টেণ্ডাৰ আদি হৈ গ'ল নিৰ্মাণৰ কাম আমি জানুৱাৰীত আৰম্ভ কৰিব পাৰিম আজি ফাইনেল প্ৰশাসনিক অনুমোদনটো দিয়া হ'ল ভাৰত চৰকাৰে ইতিমধ্যে এশ কোটি টকা আমাক মুকলি কৰি দিছে গোৱালপাৰাৰ পিছত কাৰ্বি আংলংত অসমৰ দ্বিতীয়খন সৈনিক স্কুলৰ কাম এতিয়া আৰম্ভ বাই আউটাইড গ initially we thought that government will put money but now uh, government uh, uh, basically because of the response from various private sponsors uh, there was no requirement for assam government to put money maybe a small amount we have to put but majority fund has been raised through sponsorship however we are not that young, so we are not going to, so, uh, going to, to see the Post Malone. But definitely for the first time people from America is coming, people from UK is coming. Uh, no, we used to go to Shillong, but this time people from Shillong, Nagaland, and Itanagar, they are coming. So after four, five, this kind of show, I think Guwahati can emerge as a hub for concert economy like Shillong. টুডে শ্বিলং হেজ ফাৰ্মলি এষ্টাব্লিছ ইটছেফ এজ এ গুড চেণ্টাৰ ফৰ কনচাৰ্ট ইকনমি আছাম ইট ইজ এ বিগিনিং বাট মাইলছ টু গামাজিক মাধ্যমে এইটো কথা বুজি পাব লাগে যে জুবিন গাৰ্গ জীয়াই থাকোঁতেই পৌচ মালন অহাৰ সিদ্ধান্ত লোৱা হৈছিল আৰু জুবিন গাৰ্গে ইয়াক কেতিয়াও বিৰোধিতা কৰা নাছিল শিল্পীকটো শ্ৰদ্ধা জনাই শিল্পীয়ে গতিকে যিসকলে বিৰোধিতা কৰিছিলে এইটো তেওঁলোকৰ কথা হ'ব পাৰে এইটো ডেফিনেটলি জুবিন গাৰ্গৰ কথা নহয় কাৰণ জুবিন গাৰ্গ জীয়াই থাকোঁতেই কেবিনেটে কনচাৰ্ট ইকনমীৰ সিদ্ধান্ত লৈছিল পষ্ট মালন আহিব বুলি জুবিন গাৰ্গ থাকোঁতেই সিদ্ধান্ত লোৱা হৈছিল আৰু শিল্পীয়ে শিল্পীক কেতিয়াও বিৰোধিতা নকৰে আৰু মই ভাবোঁ যে অসমলৈ আহিলে পৌচ মালনেও জুবিনৰ বিষয়ে জানিব পাৰিব ইট ইজ গুড ফৰ আছাম ভাল হ'ব আৰু ইয়াত নাহিলেওতো টিভিত মানুহে চাবই পাৰিব গতিকে অসমত কনচাৰ্ট ইকনমি আগবাঢ়িলে আমাৰ নিশ্চয় অসমৰ নাম হ'ব অসমৰ গৌৰৱ হ'ব ৰাজ্যখন আগুৱাই যাব আমি ইয়াত নকৰিলে শ্বিলঙত কৰিলেহেঁতেন দুঘণ্টা লাগিলেহেঁতেন গুৱাহাটীৰ পৰা ল'ৰাবোৰ শ্বিলঙলৈকে গ'লহেঁতেন গতিকে আজি যুৱ সমাজে ইয়াতে সুযোগ পাব হ'ব খালী এটা কথা সংবাদ মাধ্যমত প্ৰচাৰ কৰাৰ দৰে এইখন অসম চৰকাৰৰ ইভেণ্ট নহয় আমি মাত্ৰ ফিল্ড দিছোঁ সহযোগিতা কৰিছোঁ কিন্তু আমাৰ ইভেণ্ট নহয় আমি তাত কোনো চাব নাযাওঁ সংবাদ মাধ্যমৰ বহুতে ভাবিছে যে অসম গভৰ্ণমেণ্টে কোটি কোটি টকা দি আনিছে আমাৰ ইয়াত কোনো ফাইনেন্সিয়েল ইনভলভমেণ্ট নাই আৰু আমি তাত জড়িতও নহয় আমি মাত্ৰ ভেটেনাৰী ফিল্ডখন দিছোঁ বিছ ত্ৰিছ লাখ টকা যদি কিবা ডিপাৰ্টমেণ্টে খৰচ কৰিছে তাকো মই মানাই কৰিছোঁ পিছত মই খবৰ ল'ম কিন্তু এইখন ইভেণ্ট বুক মাই শ্ব'ৰ পৰা হৈছে অসমৰ অসম চৰকাৰ ইয়াত জড়িত নহয় আৰু তেনেকৈ কাৰ্বি আংলঙতো আৰু এটা শ্ব' আহি আছে বিশাল মিশ্ৰ নৰ্থ কাছাৰতো আহি আছে ডিমা হাছাটো আহি আছে গতিকে প'ষ্ট মালনে অকল অহা নাই অসমত এই সময়ছোৱাৰ ভিতৰত তিনিটা শ্ব' আহি আছে আৰু মই দেখিছো যে হৰ্ণ বিলতো বহুত ধুনীয়াকৈ ফেষ্টিভেল আৰম্ভ হৈছে আনকি অখিল গগৈয়ে হৰ্ণ বিল ফেষ্টিভেল চাব গৈছে আমিহে ক'তো যোৱা নাইবা কালিও নাযাওঁ আমি আজি আমি কেবিনেটতে সিদ্ধান্ত লৈছোঁ যে আমি কোনেও আৰু শ্ব' চাব যাব নালাগে ডেকা ল'ৰা ছোৱালীক সুযোগ দিব লাগে সিদ্ধান্ত মানে এনে কথা পাতিছোঁ নিজৰ ভিতৰত কাৰণ মই বুজিয়ে নাপাওঁ পৌচ মালন মানে কি চাম মই সময়ত তাত এটা আপোনালোকক মই অলপ কথাটো বুজাই দিছো জুবিনক ডক্তৰে হাক দিছিল সাগৰত যাব আৰু মই শুনা পাইছো সেই চিনেমাখন সাগৰক লৈ সেইকাৰণে মই যোৱা নাই শেষত মই যাম জানুৱাৰীত কিন্তু মোৰ কথাটো আছিল যে জীৱিত কালত জুবিন গাৰ্গক ডক্টৰে হাক দিছিল যে সাগৰত নাযাব সেইখন চিনেমা চালেতো মই বাহিৰত আহি প্ৰশ্ন সুধিব লাগিব যে সাগৰত কেনেকৈ জুবিন গ'ল সেইকাৰণে মই বোলো লাষ্টত এদিন ধুনীয়াকৈ চাম কিন্তু চিনেমাখনৰ যদি আপোনালোকে দৃশ্য পথ দেখে আগতে মই কথাটো কোৱা নাছিলোঁ কাৰণ চিনেমাখন ভাল কৰি চলক বুলি কিন্তু চিনেমাখনৰ শ্বুটিং সাগৰত হৈছিলে আৰু নেম কেয়াৰ হস্পিটেলত জুবিনক ক্লিয়াৰলি ইনষ্ট্ৰাকশ্যন দিয়া হৈছিলে যে জুবিন সাগৰ আৰু জুইৰ কাষত যাব নোৱাৰে গতিকে আপোনালোকেও এই প্ৰশ্নটো ক'তো কৰা মই দেখা নাই যে কেনেকৈ জুবিন সাগৰত গ'ল সিদিনাখন চিনেমাখনৰ প্ৰযোজক মোৰ তাত আহোঁতে মই তেওঁ সুধিছিলোঁ যে শ্ৰীলংকাত আপোনালোকে জুবিনক কেনেকৈ সাগৰত লৈ গ'ল কাৰণ মই মই দেখা নাই চিনেমাখন কিন্তু সাগৰক লৈ হৈছেনে নাই গতিকে মুখ্যমন্ত্ৰী এজনে চোৱাৰ পিছততো কথাটো ফাইলত লিখিব লাগিব মই সেইকাৰণে শেষৰ ফালে চাম বুলি ভাবি থৈছোঁ তেতিয়া আৰু কোনো হেৰি নাই গতিকে আৰামত এদিন বঢ়িয়াকৈ চাই চাই লৈ আহিম আৰু জুবিনৰ চিনেমা চোৱা নাই কাৰণে মই পষ্টমালনা দিও চাব নাই যোৱা একেবাৰে লাষ্টত যাম গোটেইখিনি কৰি কিন্তু এই কথাটো মোৰ মনত কুটকুটাই থাকে মানে নকওঁ বুলি ভাবোঁ কিন্তু তথাপিতো কোট কোঠাই আছিল কাৰণে ওলাই গ'ল যে ইমান ডক্টৰে হাক দিয়াৰ পিছতো এই কাৰণে যে মই যোৱাবাৰ কৈছিলো এটা ইণ্টাৰভিউত যে জুবিনৰ ইনকুৱাৰীৰ পিছত আৰু এটা ইনকুৱাৰী হ'ব নেগলেক্টৰ ওপৰত কাৰণ ক্লিয়াৰলি লিখি দিয়া চাৰ্টিফিকেট আছিল যে জুবিন জুই আৰু পানীত যাব নোৱাৰি চিনেমাখনৰ শ্বুটিং কেনেকৈ পানীত হৈছিল তাৰমানে জুবিনৰ জীৱনক লৈ বহুত দিন আগৰ পৰাই আমি বহুতে হেতালি খেলি আছিলোঁ হয় নহয় মই ঠিক কথা কৈছো নে নাই গতিকে সেইকাৰণেই ক'ৰবাত ক'ৰবাত যেতিয়া মই নাযাওঁ তেতিয়া বুজি পাব যে কিবা এটা কাৰণ আছে সেইকাৰণে মই অলপ দূৰে দূৰে ঘূৰি থাকোঁ বাকীতো আৰু কি আছে মই চিনেমাখন চোৱা নোচোৱাৰ লগতো চিনেমাখনৰ জনপ্ৰিয়তা কম বেছি নহয় নে হ'ব সেইটো আপোনালোকে ভাবে যে চি এম এ চাব যোৱা নাই কিবা কাৰণত যোৱা নাই এইটো এটা পজিটিভ কাৰণ আছে কাৰণ গ'লেই মই প্ৰথমতে এইটো কথা ক'ব লাগিলহেতেন যদি ফাৰ্ষ্ট দিনা গ'লোহেঁতেন মই এই প্ৰশ্নটো ফাৰ্ষ্ট দিনাই সুধিলোহেঁতেন তেতিয়া চিনেমাখনক লৈ বিতৰ্ক আৰম্ভ হ'লহেঁতেন এতিয়া ক'লেও আপত্তি নাই কাৰণ চিনেমাখন প্ৰায় চোৱা হৈয়ে গ'ল সেইকাৰণে এতিয়া লাষ্টত কথাটো কৈছোঁ হ'ব ঠিক আছে তেওঁলোকে শ্যাম কানু মহন্ত আৰু কি নাম তাৰ সিদ্ধাৰ্থ শৰ্মাক বচাব খুজিছে তেওঁলোকে চাৰ্জ শ্বিটখন দিয়াত বাধা দিব চেষ্টা কৰি আছে এতিয়া তেওঁলোকে কৈছে এইটো এমিয়ে ইনকুৱাৰী কৰিব লাগে এমিয়ে কি পুলিচ নেকি তাৰমানে যিসকলে অসম গৰ্ণমেণ্টৰ ইনকুৱাৰীটোক বাধা দি আছে তেওঁলোকে কি বিচাৰিছে আমি হাত দাঙি দিওঁ তেতিয়াতো সঞ্জীৱ কি নাম সিদ্ধাৰ্থ শৰ্মাৰ শ্যাম কানুটোৱে বেইলে পাই যাব আমি বুলিহে আজি তিনিমাহ ধৰি ৰাখিলো নহলে আজিলৈকে কোন ডাঙৰ মানুহ জেলত তিনিমাহ কোন চৰকাৰে ধৰি ৰাখিব পাৰিছে মোক কওকচোন আজিলৈকে অসমৰ বুৰঞ্জীত কোনবা ডি জি পিৰ ভায়েকক কোনবা ভাইচ চেন্সেলৰ ভায়েকক কেতিয়া অসমৰ হিষ্ট্ৰিত তিনিমাহ জেলত ধৰি ৰাখিছে কৰবি দুবৰিৰ হত্যাকাণ্ড হৈছে গুৱাহাটীৰ মাজমজিয়াত দুগৰাকীকৈ মাক জীয়েকক গুৰুম গুৰুম কৰি মৰা হৈছিলে কাকোতো তিনিমাহ আজিলৈকে ধৰি ৰাখিব পৰা নাই গতিকে মোকতো আপোনালোকে ধন্যবাদ দিব লাগে যে মই আজিলৈকে ওলাই আহিব দিয়া নাই ধন্যবাদ ক'ত দিব পাৰিলে আকৌ সমালোচনাতে থাকিব মই যিখিনি চেষ্টা কৰি আছো কিমান সফল হৈছো নাজানো কিন্তু মইতো অভূতপূৰ্ব চেষ্টা কৰিছো তিনি মাহত চাৰ্জশ্বীট দিয়া ৰেকৰ্ড আছে নেকি ছিংগাপুৰ পুলিচতকৈ আগত আমি চাৰ্জশ্বিট দিম ছিংগাপুৰে দিব ওঠৰ তাৰিখে আমি দিম বাৰ তাৰিখে ত মোকতো কৰবাত ধন্যবাদ এটা দিয়ক দিব লাগেনে নাই কওকচোন আজি তিনি মাহটো বেল হোৱা নাই আজি তিনি মাহ হৈ গ'ল আগতে মোক কি কোৱা হৈছিল এওঁলোকৰ লগত ভাল এতিয়া কোনে ওলালে বাৰে বাৰে ইনকুৱাৰীটো বেয়া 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 বুলি কোনে কৈ আছে যিসকলে সিদ্ধাৰ্থ আৰু শ্যাম কানু দোষী সাব্যস্ত হোৱাটো নিবিচাৰে প্ৰথমতে কি কৈছিল ভাল জেলত লৈ গ'ল অতিথিশালাত লৈ গ'ল এতিয়া আপোনালোকেতো এদিন হলেও লিখিব লাগে যে তিনিমাহী মাটিত শুই আছে বুলি কোনেও নিলিখে আজি তিনিমাহ যে সিদ্ধাৰ্থ শৰ্মা আৰু শ্যাম কানু শৰ্মা মাটিত শুই আছে যিবিলাকে ৰিজৰ্টত পঠোৱা বুলি লিখিছিল আজিলৈকেতো কোৱা নাই যে আমাৰ ভুল হৈছিলে মুখ্যমন্ত্ৰীক এনেকৈ গালি পাৰাটো ভুল হৈছিলে ক'ব লাগিছিল নাই কোনোবাই কওকচোন তাতে ভূত ওলায় ভাবে ৰাতি চিঞৰ বাখৰ হয় মহৰ আঁঠুৱা দিয়া নাই মোবাইল ফোন দিয়া নাই খাব ভালকৈ পোৱা নাই জেলৰ যি এটা টুকুৰা ৰুটি ভালকৈ খাব দিয়া নাই তিনিমাহটো হৈ গল চাওঁতে চাওঁতে কোনেও জামিন লব পৰা নাই নেপাৰিছে কওক কালি মই উমৰাচৰ যাওঁতে এছ পি সুধিছিলো পৰহি তাতে দুটা আছে কেনেকে আছে বোলে ছাৰ এনেকুৱা হৈ গৈছে আপোনালোকে এইটো নিলিখে যোৱাৰ দিনাখন কোনে হুলস্থুল কৰিছিল বাহিৰত সেইটো গোটেই ৰাতি ধাৰা ধাৰাভাস্য় দিছিলে আপোনালোকে কাৰোবাৰ কিন্তু মই যিখিনি কৰিছো আগতেওতো কোনেও কৰিব পৰা নাছিলো কিমান ডাঙৰ ডাঙৰ ক্ৰাইম অসমত হৈ গৈছে তেনেকে কাৰোবাক ডাঙৰ মানুহৰ ঘৰৰ ল'ৰা আজিলৈকে তিনিমাহ আছে নেকি যেন কিবা নহয় কিবা কৰিতো ওলাই আহে মইতো ধৰি ৰাখিছোঁ আমাৰ গৰ্ণমেণ্টে ৰাকেশ পালক ধৰি ৰাখিলে আৰু আমি এতিয়া শ্যমকানু সিদ্ধাৰ্থক ধৰি ৰাখিলোঁ কংগ্ৰেছৰ দিনত কাক ধৰি ৰাখিছিল কক আজিলৈকে তেতিয়া ক্ৰাইম হোৱা নাছিল সেইকাৰণে আপোনালোকে চাব যে অসমৰ মানুহে আমাক কিয় ভাল পায় আপোনালোকে ইমান লিখাৰ পিছতো হাজাৰ হাজাৰ মানুহ আমাৰ মিটিঙত কিয় আহে কাৰণ জানে যে এওঁলোকে কামটো কৰিবই আৰু মানুহে মোকহে কৈ আছে ছাৰ ন্যায় দিব বুলি মোক কিমান বিশ্বাস কৰে আৰু আমি সেইকাৰণে বাৰ তাৰিখতে ছিংগাপুৰে দিব ওঠৰত ছিংগাপুৰতকৈও আগত আৰু চাৰ্জশ্বিটখন দেখিলে আপোনালোকেতো বুজিয়ে পাব গোটেই ঘটনাটো কি হৈছিল এপ্লাই কৰিব লাগিব খালী কপিটো আমি দিব নোৱাৰোঁ কপিটো আপোনালোকে এপ্লাই কৰি পেলাই ক'ৰ্টৰ পৰা আনিব লাগিব বুজি পালে গতিকে এইটোৱে কথা আৰু গৌৰৱ গগৈ অখিল গগৈ কি বিচাৰিছে তেওঁলোকৰ পৰা বুজি ল'ব আমি যদি কাৰোবাক ইনকুৱাৰীটো দি দিওঁ মানুহ দুজন জামিনত যাব তেতিয়া টিভিৰ আগত ক'ব লাগিব যে এওঁলোকক এওঁলোক দুজন আমাৰ মূৰ্খামিৰ কাৰণে জেলত গ'লে হিমন্ত বিশ্ব শৰ্মা দায়ী নহ'ব জামিনত গ'লে আজি যদি অসম পুলিচে কেছটো চি বি আইক দি দিয়ে লওঁতে মাজত দুমাহ লাগিবনে নাই দুমাহতো তেওঁ ওঠৰ তাৰিখে জামিনত গুচি যাব সিদিনাখন যাতে মোক লিখি দিব লাগিব টিভিত চি বি আইক দিব লাগিলে মই চি বি আইত দিম চৌব্বিছ ঘণ্টাত এম ইএ দিব লাগিলে এম ইক দি দিম চৌবিছ ঘণ্টাত খালি মোক ক'ব লাগিব যে এই এজেঞ্চিৰ হাতত যদি বেল পায় জামিন পায় আমি মুখ্যমন্ত্ৰীক দোষ দোষ নিদিওঁ সেইটো কৈছে নেকি কোৱাটো নাই গতিকে এইবিলাক হৈছে ৰাজনীতি কৰি খাব আহিছে জুবিনৰ নামত জুবিনৰ নামত সিহঁতক ভোট লাগে আৰু মোক লাগে জুবিন জীয়াই থাকক অসমৰ মানুহৰ মাজত গানেৰে গতিকে তেওঁলোক আৰু মোৰ ৰাস্তাটো বেলেগ বেলেগ সেইটোৱে কথা হ'ব ধন্যবাদ